নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেল কেৰিয়াৰ প্লাছ আসামলৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি ইণ্ডিয়ান পলিটিৰ এটা ৰিভিজন সিৰিজ আৰম্ভ কৰিবলৈ লৈছো এই ৰিভিজন সিৰিজটোত কি থাকিব এই ৰিভিজন সিৰিজটোত আমি ইণ্ডিয়ান পলিটিৰ একদম বেসিকৰ পৰা এডভান্সৰলৈকে আমি তাৰ এমসিকিউ সমূহ ডিসকাস কৰিম আৰু এই এমসিকিউ সমূহ বহুতে কমন এমসিকিউজ থাকিব যোনবিলাক আমাৰ পৰীক্ষাত ৰিপিট হৈ থাকে আৰু কিছুমান আপোনালোকে ইউনিক এমসিকিউজো ইয়াত দেখিবলৈ পাব গতিকে আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আপোনালোকে আমাৰ কেৰিয়াৰ প্লাছ আসাম সাৰ্চ কৰি পেলাই ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰামত পিডিএফৰ কাৰণে ফলো কৰিব পাৰিব আজিৰ এই পলিটি ৰিভিজন সিৰিজৰ প্ৰথমটো প্ৰশ্ন which of the following exercise the most profound influence in framing the Indian constitution ভাৰতীয় সংবিধান গঠনত তলৰ কোনটোৱে আটাইতকৈ গভীৰ প্ৰভাৱ পেলাইছিল সো আমি যদি চাও যে আমাৰ ইণ্ডিয়ান যোনখন কনস্টিটিউশন আছে সেই কনস্টিটিউশনখন কোৰ পৰা লোৱা হৈছিল বা কেনেকৈ বনোৱা হৈছিল সেই বিষয়ে যদি আমি পঢ়ো তেতিয়া আমি গম পাম যে যোনটো আমাৰ ইণ্ডিয়ান কনস্টিটিউশনৰ ব্লুপ্ৰিন্ট ওকে মানে আৰু ক'ব গ'লে যোনে নেকি বহুত ইনফ্লুয়েন্স এটা দিছে হেতু হৈ গ'ল দ্য গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935 গতিকে ইয়াত অপচন ডি টু শুদ্ধ হ'ব How does the Constitution of India describe India as? ভাৰতৰ সংবিধানত ভাৰতক কেনেদৰে বৰ্ণনা কৰা হৈছে আমাৰ ইণ্ডিয়ান কনস্টিটিউশনখনে আমাৰ ইণ্ডিয়াক কি বুলি কৈছে এ ইউনিয়ন অফ ষ্টেটছ গতিকে অপচন বি টু ইয়াত শুদ্ধ হ'ব এতিয়া আমি যদি আমাৰ ইণ্ডিয়ান কনস্টিটিউশনৰ পাৰ্ট 1 টো চাওঁ পাৰ্ট 1ত কি আছে ইউনিয়ন এণ্ড ইটস টেৰিটৰি বিষয় আছে ওকে সো এই পাৰ্ট 1ৰ আমি যদি আৰ্টিকল অনুচ্ছেদ 1 টো চাওঁ ইয়াত কি দিয়া আছে ইণ্ডিয়া দ্যাট ইজ কি ভাৰত ওকে ইণ্ডিয়া দ্যাট ইজ ভাৰত এজ এ ইউনিয়ন অফ ষ্টেটছ বুলি কোৱা আছে which of the following countries have an unwritten constitution তলৰ কোনখন দেশৰ অলিখিত সংবিধান আছে ইউনাইটেড কিংডমৰ গতিকে অপচন বি টু শুদ্ধ হ'ব The Constitution of India was adopted on আমাৰ ভাৰতৰ সংবিধান কেতিয়া গৃহীত হয় 26 নৱেম্বৰ 1949 চনত গতিকে 26 নৱেম্বৰ 1949 অপচন সি টু শুদ্ধ হ'ব সেই গতিকে এই যোনটো 26 নৱেম্বৰ আছে এটো কি হিচাপে সেলিব্ৰেট কৰা যায় কনস্টিটিউশন ডে হিচাপে ওকে কনস্টিটিউশন ডে হিচাপে ইয়াত সেলিব্ৰেট কৰা হয় Who among the following was the president of the Constituent Assembly of India? Constituent Assembly president কোন আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ গতিকে অপচন এ টু ইয়াত শুদ্ধ হ'ব আৰু কেতিয়া হৈছিল তেওঁ 11 ডিসেম্বৰ 1946 Next, how many articles are there in the Indian Constitution? So, আমাৰ ইণ্ডিয়ান কনস্টিটিউশনখন যেতিয়া ফ্ৰেম কৰি হৈছিল মানে বনাই হৈছিল বনাই হোৱাৰ পাছত ইনিশিয়ালি কি আছিল 395 টা আৰ্টিকেল আছিল ঠিক আছে তাৰ পৰা 22 টা পাৰ্ট আছিল আৰু 8 টা স্কেডিউল আছিল ফাইন এতিয়া এট প্ৰেজেন্ট কিমানটা আৰ্টিকেল আছে 448 টা গতিকে অপচন সি টু শুদ্ধ হ'ব The Constitution of India was framed by আমাৰ Constitution of India খন কোনে ফ্ৰেম কৰিছিল ইট ওয়াজ ফ্ৰেম বাই কনস্টিটুৱেন্ট এছেম্বলি গতিকে অপচন বি টু ইয়াত শুদ্ধ হ'ব আৰু এই কনস্টিটুৱেন্ট এছেম্বলিৰ যোনটো আইডিয়া আছিলে ঠিক আছে সেই আইডিয়াটো ফাৰ্স্ট কোনে দিছিলে সেই আইডিয়াটো ফাৰ্স্ট দিছিলে এম এন ৰয় কেতিয়া দিছিলে 1934 কিন্তু ফৰ্ম কেতিয়া হৈছিল ফৰ্ম হৈছিল 9 ডিসেম্বৰ 1946 which was described by B.R. Ambedkar as the heart and soul of the constitution B.R. Ambedkar right to constitutional remedies কি বুলি কৈছিল heart and soul of the constitution বুলি কৈছিল গতিকে অপচন সি টু ইয়াত শুদ্ধ হ'ব এই right to constitutional remedies তো কি হয় এটো এটা কি হয় ফান্ডামেন্টাল রাইট হয় ঠিক আছে যোনটো আছে আৰ্টিকল মেনশন কৰা আছে ইন আৰ্টিকল 30
2 সো এতিয়া এই ৰাইট টু কনষ্টিটিউচনেল ৰিমিডিজটো কি হয় আমি জানো হক ৰাইট টু কনষ্টিটিউচনেল ৰিমিডিজটোৱে আমাক কি কৰে যদিহে আমাৰ ফান্ডামেন্টাল ৰাইট এটা ভায়োলেট কৰে ঠিক আছে তেতিয়া হলে ৰাইট টু কনষ্টিটিউচনেল ৰিমিডিজে আমাক কি কৈছে যে আমি কোৰ্টলৈ যাব পাৰো ঠিক আছে আৰু কোৰ্টে কিছুমান কি কৰিব পাৰে ৰিটস ইস্যু কৰিব পাৰে ৰিটস মানে যেনেকৈ হাৰ্বাছ কৰ্পাছ মেণ্ডামাছ চেণ্টৰি কিউ ৱাৰেণ্টো এইবিলাক ফাইন The drafting of the constitution was completed on. So, sabo, আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনখন প্ৰস্তুতিৰ কাম কেতিয়া সম্পূৰ্ণ হৈছিল 26 নৱেম্বৰ 1949 গতিকে অপশ্যন চি টো ইয়াত শুদ্ধ হ'ব কেনে কমপ্লিট হৈছিল আফটাৰ সাইনিং বাই 284 মেম্বাৰ্ছ সাইন কৰিছিল আৰু কি হৈছিল 26 নৱেম্বৰ 1949 চনত কমপ্লিট হৈ গৈছিল First country to make the constitution is চাব প্ৰথম কনষ্টিটিউচন প্ৰস্তুত কৰা প্ৰথমখন দেশ কোন USA গতিকে অপশ্যন চি টো ইয়াত শুদ্ধ হ'ব আমি যদি চাওঁ USA around 1788 to 89 এনেকুৱাৰ ভিতৰতে কি কৰিছিলে USA কনষ্টিটিউচনখন প্ৰস্তুত কৰিছিল The method of impeachment of the president of India is adopted from which country এতিয়া চাব প্ৰেসিডেন্টক ইম্পিচ কৰা যোনটো আৰ্টিকেল আছে আৰ্টিকেলটো কি হয় 61 মনত ৰাখিব এটো এক্সামত সুধি থাকে যে আৰ্টিকেলটো কি হয় এতিয়া এই যোনটো ইম্পিচমেন্ট প্ৰসিডিউৰ হয় হেতু কোৰ পৰা এডপ্ট কৰিছে হেতু এডপ্ট কৰিছে USA ৰ পৰা ওকে গটিকে অপচন এ টো শুদ্ধ হ'ব Who was the temporary chairman of the Constituent Assembly so Constituent Assembly খনৰ temporary chairman কোন আছিল ডক্টৰ সচিদানন্দ সিনহা গটিকে অপশ্যন ডি টো ইয়াত শুদ্ধ হ'ব সো তেখেত কেতিয়া চেয়াৰম্যান আছিল যেতিয়া আমাৰ কনষ্টিটিউয়েন্ট এছেম্বলিখন মিট হৈছিল অন 9 ডিসেম্বৰ 1946 আৰু কোট মিট হৈছিল ইন দিল্লী ইণ্ডিয়ান কনষ্টিটিউচন কন্টেইনস হাউ মেনি পাৰ্টস সো এটো অলৰেডি আমি ডিসকাস কৰিছো যে ইনিশিয়ালি কেটা পাৰ্ট আছিল 22টা পাৰ্ট আছিল ফাৰ্ষ্টত এতিয়া কেটা আছে এতিয়া আছে 25টা পাৰ্ট গতিকে অপশ্যন ডি টো শুদ্ধ হ'ব The state operates for which of the following ৰাজ্যখনে তলৰ কোনটো জৰিয়তে কাম কৰে আমাৰ ৰাজ্যখন ধৰি লওক কোনটো জৰিয়তে চলি আছে পলিটিক্যাল পাৰ্টিয়ে চলাই আছে পাৰ্টি প্ৰেসিডেন্টে চলাই আছে গভৰ্ণমেন্টে চলাই আছে নে প্ৰেসিডেন্টে চলাই আছে সো আমি যদি চাওঁ কোনে চলাই আছে কোনটো জৰিয়তে কাম কৰি আছে বাই দা গভৰ্ণমেন্ট গতিকে অপশ্যন সি টো শুদ্ধ হ'ব In Indian constitution the method of election of president has been taken from which country এটো এটা ইম্পৰ্টেন্ট প্ৰশ্ন মানে কমন প্ৰশ্ন সুধি থাকে এটো পৰীক্ষাত আৰু এটো কৰ পৰা লোৱা গৈছে এটো লোৱা গৈছে আয়াৰলেণ্ডৰ পৰা গটিকে অপশ্যন সি টো শুদ্ধ হ'ব চাব মেথড অফ ইলেকশন টো লোৱা গৈছে আয়াৰলেণ্ডৰ পৰা কনফিউজ নহব আৰু ৰিমুভেল টো লোৱা হৈছে কৰ পৰা USA ৰ পৰা অলৰেডি এটো ডিসকাস কৰিছো Which one of the following is not an element of the state এতিয়া চাব element of the state বুলি কলে চাৰিটা বস্তু আহে কি কি population land government আৰু এটা হৈ গল independence ফাইন সো কোনটো নহয় বুলি খুদিছে গটিকে অপশ্যন সি টো নহয় Which one of the following is not a key feature of Indian Constitution? আমাৰ ইণ্ডিয়ান কনষ্টিটিউচন খনৰ কোনটো কি ফিচাৰ নহয় বুলি খুদিছে সো হেতু জানিবৰ কাৰণে আমি দিথ অপচনস গিটা এবাৰ ডিসকাস কৰি লওঁ এটা প্ৰথমতে হৈ গল কোৱাসি ফেডাৰেল মানে কি হয় কোৱাসি ফেডাৰেল মানে কি হয় দুটা ক্লিয়াৰ ষ্টেট অফ গভৰ্ণমেন্ট আছে মানে যেনেকৈ এটা সেন্ট্ৰেল গভৰ্ণমেন্ট আছে হয়নে আৰু এটা ষ্টেট গভৰ্ণমেন্ট আছে ঠিক আছে separation of power যেনেকৈ আমাৰ legislative executive আৰু judiciary এই তিনটা কি হয় বেলেগ বেলেগ হয় তাৰ পৰা ফান্ডামেন্টাল ৰাইটৰ কাৰণে প্ৰভিজনস আছে কিন্তু এৰিষ্টক্ৰেসি হয় জানো এৰিষ্টক্ৰেসি মানে কি যে গুটে পাৱাৰটো এজন সিঙ্গল পাৰ্সনৰ হাততে আছে তেনেকুৱা নেকি আমাৰ গভৰ্ণমেন্টখন নহয় আমাৰ
কেনেকুৱা হয় আমাৰ কনষ্টিটিউচনখন কেনেকুৱা হয় ডেমক্ৰেটিক হয় গতিকে ইয়াত অপচন ডি টো শুদ্ধ হ'ব The concept of sovereign parliament originated in a sovereign parliamentor যোনটো কনসেপ্ট আছে সেই কনসেপ্টটো ক'ত অৰিজিনেট হৈছিলে ইংলেণ্ডত গতিকে অপচন এ টো শুদ্ধ হ'ব When was the first Central Legislative Assembly constituted? Central Legislative Assembly গঠন কৰা হৈছিল 1920 চনত ঠিক আছে গতিকে অপচন ডি টো ইয়াত শুদ্ধ হ'ব আৰু এটো কেতিয়া ফৰ্ম হৈছিল ইট ইজ ফৰ্ম বাই দা Government of India Act 1919 যোনটো আমি আৰু কি বুলি জানো মন্টেগু চেমসফোৰ্ড ৰিফৰ্ম য'ত মন্টেগু কোন আছিলে Secretary of State আৰু চেমসফোৰ্ড was Viceroy of India The concurrent list in the Indian Constitution is adopted from which constitution? আকৌ এটা important প্ৰশ্ন concurrent list টো কোনখন কনষ্টিটিউচনৰ পৰা গ্ৰহণ কৰা হৈছে অষ্ট্ৰেলিয়াৰ পৰা মনত ৰাখিব অপচন ডি টো শুদ্ধ হ'ব The mind and ideals of the framer of constitution are reflected in the a constitution যোনে ফ্ৰেম কৰিছিল তেখেতসকলৰ যোনটো আইডিয়ালছ আছিলে বা যোনটো মাইণ্ড আছিলে সেইটো ক'ত ৰিফ্লেক্ট কৰা আমি দেখা পাওঁ দ্য প্ৰিএম্বল ওকে গতিকে অপচন এ টো শুদ্ধ হ'ব Which government of India Act allowed some representation in elected the legislature for the first time? So legislature প্ৰথমবাৰৰ বাবে Indian representation কিহৰ দ্বাৰা এলাউ কৰা গৈছিল by the Government of India Act 1909 গতিকে অপচন বি টো শুদ্ধ হ'ব এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909 বা ইণ্ডিয়ান কাউন্সিল এক্ট 1909 বুলিও কোৱা যায় অৰ কি বুলি জনা যায় মৰলে মিণ্টো ৰিফৰ্ম বুলিও জনা যায় মৰলে কোন আছিলে Secretary of State হয়নে মিণ্টো কোন আছিলে Viceroy ফাইন এখিনি মনত ৰাখিব What is the basis of classification of government as unitary and federal? Government এখনক unitary আৰু federal হিচাপে কিহৰ বেসিছত ক্লাসিফাই কৰা যায় between relationship between the center and the state গতিকে অপচন সি টো শুদ্ধ হ'ব The concept of rule of law is a special feature of constitutional system of which country? এই যোনটো rule of law concept টো আছে এই concept টো কোনখন দেশৰ কনষ্টিটিউচনৰ এটা ফিচাৰ হয় সেইটো হৈ গ'ল ব্ৰিটেনৰ অপচন এ The state possesses which of the following? External sovereignty, only internal sovereignty, both internal and external sovereignty, neither internal nor external sovereignty. So state এখনে কি possess কৰে? State এখনে both internal আৰু external sovereignty possess কৰে. Option C. The Government of India Act 1935 was based on. So a Government of India Act যোনটো 1935 আছিলে হেতু কাৰ ওপৰত বেস কৰি আহিছিল it was based on the report of Simon Commission গতিকে অপচন এ টো শুদ্ধ হ'ব এতিয়া এই যোনটো সাইমন কমিশন আছিলে যাক আমি ইন্ডিয়ান স্ট্যাটুটৰী কমিশন বুলিও জানো ঠিক আছে ইয়াৰ যোনজন চেয়াৰম্যান আছিল তেখেতৰ নাম কি আছিল জন এসেলবাৰ্গ সাইমন হেতু কাৰণে সাইমন কমিশন বুলি জনা যায় কেতিয়া আহিছিল 1928 ত আৰু ইয়াত যিমান কিজন মেম্বাৰ্স আছিল টোটাল 7 মেম্বাৰ্স আছিল আৰু তাত কোনো ইন্ডিয়ান নাছিলে ওকে আৰু এই যোন সাইমন কমিশন আহিছিল কিহৰ কাৰণে আহিছিল টু ৰিভিউ the Government of India Act
1919 আৰু এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919ক আৰু কি বুলি জনা যায় মণ্টেগু চেমছফোৰ্ড ৰিফৰ্ম হু ডেছক্ৰাইব দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 এজ এ নিউ চাৰ্টাৰ অফ বন্দেজ এতিয়া চাব 1936ত ফেইজপুৰত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যোনখন সেশন হৈছিল ঠিক আছে সেই সেশনত পণ্ডিত জৱাহৰলাল নেহৰুৱে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ক কি বুলি কৈছিল এ নিউ চাৰ্টাৰ অফ বন্দেজ বুলি ডেছক্ৰাইব কৰিছিল গতিকে অপশ্যন সি টো শুদ্ধ হ'ব হু ইজ কাষ্টডিয়ান অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আকৌ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন সুধি থাকে এক্সামত আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখনৰ কাষ্টডিয়ান কোন হয় চিফ জাষ্টিচ অফ ইণ্ডিয়া অপশ্যন বি কমেণ্টত জনাব প্ৰেজেণ্ট চিফ জাষ্টিচ অফ ইণ্ডিয়া কোন হয় আৰু কিমান নাম্বাৰ হয় তেখেত which is the most important system in democracy so democracy এখনত সবতকে ইম্পৰ্টেণ্ট সিস্টেমটো কি হয় বাৰু এখন ডেমক্ৰেসিত ইম্পৰ্টেণ্ট সিস্টেমটো হৈ গল পলিটিক্যাল অপশ্যন বি democracy is a form of government in which all eligible citizens have an equal say in decision that affect their life democracy allows eligible citizens to participate equally in creation of laws and enable the free and equal practice of political self determination so hetu karone ami kobo paru je democracy form of government dot ekdom important system to ki hoy political last question আজি session where do we find the ideals of Indian democracy in the constitution so Indian democracy যোনটো আইডিয়ালছ আছে যোনটো আদৰ্শ আছে সেইবিলাক আমি কনষ্টিটিউচনৰ কোড পাওঁ কনষ্টিটিউচনৰ আমি প্ৰিএম্বুলত পাওঁ গতিকে অপশ্যন এ টো শুদ্ধ হ'ব এইখিনি আছিল পলিটি ৰিভিজন সিৰিজৰ পাৰ্ট 1 ৰ প্ৰশ্নসমূহ যদিহে আপোনালোকৰ এই সিৰিজটো ভাল লাগিছে কোৱেশ্চনসমূহ তেতিয়াহলে আপোনালোকে লাইক কৰি দিব ভিডিওটো লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ